বরষুণ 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 বরষুণ। এজাক বৰষুণৰ অপেক্ষাত ৰৈ আছে গুৱাহাটীবাসী। নামি আহা বৰষুণ, নামি আহা বৰষুণ, নামি আহা বৰষুণ। বৰষুণ মানে ভালকৈ এজাক বৰষুণ লাগে। নিশাৰ ভাগত বৰষুণ জাক হ'লে ভাল। প্ৰচণ্ড গৰমৰ সৈতে যুঁজিবলৈ এতিয়া মহানগৰবাসী ৰৈ আছে বৰষুণৰ বাবে। আৰু এয়া বুধবাৰৰ আকাশখনলৈ মন কৰক। বুধবাৰে সন্ধিয়া গুৱাহাটী মহানগৰীৰ আকাশ এয়া। কেৱল বুধবাৰেই নহয়, মঙলবাৰে নিশাও এইদৰে আকাশত ডাৱৰ দেখা গৈছে। কিন্তু এই ডাৱৰ যাক যেন এখন ফ্লপ চিনেমাৰ ট্ৰেইলাৰহে। কিছুমান ছবিৰ ট্ৰেইলাৰ চাই ভাল লাগে, কিন্তু ছবিখন চাই বেয়া লাগে। এই ডাৱৰ যাকো সেই ফ্লপ ছবিৰ ট্ৰেইলাৰৰ দৰে। ডাৱৰ যাক দেখিলে ধাৰণা হয় নিশা বৰষুণ আহিব, কিন্তু কাৰ্যত বৰষুণ নাহে, ফ্লপ হয় বৰষুণ। সন্ধিয়া দেখা এই ডাৱৰ যাক কেতিয়া বৰষুণলৈ ৰূপান্তৰিত হ'ব বুলি মহানগৰবাসীয়ে অপেক্ষা কৰে। কিন্তু ফ্লপ ছবিৰ ট্ৰেইলাৰৰ দৰে ডাৱৰে কেৱল লুকা ভাকু খেলি বিদায় লয়। পিছদিনা পুৱা আকৌ টিকা ফটাৰো। গুৱাহাটী মহানগৰীত বুধবাৰে তাপমাত্ৰা কিমান আছিল জানেনে? ইয়াৰ উত্তৰ পাবলৈ আমি যোগাযোগ কৰিছিলোঁ বৰঝাৰত স্থিত বতৰ বিজ্ঞানী সংস্থাৰ সৈতে। তেওঁলোকে যি তথ্য জনালে সেই তথ্য শুনি আপুনি হতবাক হৈ পৰিব। আজ 7 আগস্ট 2019 কো হামারে বোঝার স্থিত রিজনাল মেট্রোলজিক্যাল সেন্টার কে অবজারভেটরি মে ম্যাক্সিমাম টেম্পারেচার 39.2 ডিগ্রি সেলসিয়াস রেকর্ড কিয়া গিয়া, জো কি আব তক কা সবসে অধিক ম্যাক্সিমাম টেম্পারেচার রেকর্ড হুয়া হ্যায়। ইসকে পহলে অল টাইম জো ম্যাক্সিমাম টেম্পারেচার থা ও 38.4 ডিগ্রি সেলসিয়াস থা, জো কি 25 আগস্ট 2016 को नापा गया था। ये मैं अगस्त के महीने की बात कर रहा हूँ। उसी तरह से अब तक का अगस्त के महीने में सबसे अधिक टेम्परेचर नापा गया है आज के दिन 7 अगस्त 2019 को 39.2 डिग्री सेल्सियस। ये प्रचंड गरमर मजत कौन कौन छात्र छात्री स्कूल जागिया एक अगस्त गरम बंध खोल खासे, किंतु जुलाई माह गरम पा ना, গৰমৰ বন্ধত গৰম নাছিল, কিন্তু গৰমৰ বন্ধ খোলাৰ পিছত এতিয়া প্ৰচণ্ড গৰম। লগে লগে অভিভাৱকসকল চিন্তিত হৈ পৰিছে। বিভিন্ন অভিভাৱকে বিভিন্ন ধৰণৰ প্ৰশ্ন এতিয়া সন্মুখলৈ আনিছে। গৰমৰ বন্ধৰ সময়সূচী সলনি কৰিব নোৱাৰিনে? 30 বছৰৰ আগৰ পৰা চলি থকা নিয়ম সলনি কৰিব নোৱাৰিনে? জুলাই মাহত কেৱল বৰষুণ, উত্তাপে গৰমৰ বন্ধত কোন কোন ছাত্ৰ ছাত্ৰীক আমনি নিদিয়ে? আমনি দিয়ে আগষ্ট মাহত। তেনে অৱস্থাত গৰমৰ বন্ধ আগষ্টলৈ সলনি কৰিব নোৱাৰি জানো? মই সলনি কৰা সময় আহি গৈছে, কাৰণ আমাৰ আগতে কিমান বৰষুণ আছিলে, এতিয়াতো বৰষুণৰ পৰিমাণটো কমি গ'ল, গতিকে সেই হিচাপে সেই কাৰণেই গৰমটো মানে বাঢ়ি বাঢ়ি গৈ আছে। আৰু আজিকালি ল'ৰা ছোৱালীবিলাকৰ পঢ়াৰ বোজা বেছি, যথেষ্ট আগৰ নিচিনা নহয়, গতিকে তেওঁলোকক যদি 15 জুলাই মানৰ পৰা আগষ্টলৈকে বন্ধটো দিয়ে তেতিয়া মই ভাবোঁ ল'ৰা ছোৱালীবিলাকৰ কাৰণে ভাল হ'ব। জুন জুলাই মাহত মানে আমাৰ ইয়াত বেছি গৰম পৰে, জুনৰ লাষ্টৰ ফালৰ পৰা, জুলাইৰ পৰা আৰু আগষ্টৰ একদম প্ৰায় 20-25 তাৰিখমানলৈকে খুব ভাল গৰমেই পৰে। এইখিনি সময়ত ল'ৰা ছোৱালীবিলাক স্কুললৈ অহা যোৱা কৰা যথেষ্ট কষ্ট হয়, গতিকে তাৰ আগতেই যেতিয়া আমাৰ জুলাই ফাৰ্ষ্ট উইকতে গৰম বন্ধটো দি দিয়ে, মানে প্ৰথম হেৰিতে গৰম বন্ধটো দিয়ে, সিহঁতে গৰমটো বেছি নাপায়গৈ যিহেতু আজিকালি বতৰটো চেঞ্জ হৈছে, আগতেই বৰষুণ যাক আহে, এতিয়া এই গৰমত অহা যোৱা কৰা কষ্টও হৈছে ল'ৰা ছোৱালীবিলাকৰ, আৰু ইফালে ভাইৰেল ফিভাৰটো এইখিনি সময়ত হয়, এইটো ইয়াতে বন্ধ হয়। জুলাই মাহটো যিহেতু বন্ধ দিছিল, দেখিছে আপোনালোকে বৰষুণতে গ'ল সিহঁতৰ। আমি বিচাৰোঁ যাতে আগষ্ট মাহটো সিহঁতে বন্ধ পায়, এটলিষ্ট 15 ডেজ যাতে সিহঁতে বন্ধ পায়। বেগটো লৈ খুব কষ্ট হয়, সিহঁতে ভাগৰে জোগৰে আহে, খাব নিবিচাৰে, তাৰপিছত আহি আৰু স্কুলতো বহুত ওপৰলৈকে উঠিব লাগে, ওপৰ মহলালৈকে,
তো মই বিচাৰো মানে যাতে সিহঁতৰ 15 দিন এটলিষ্ট আগষ্ট মাহটো বন্ধ পায়। মাহৰ পৰিৱৰ্তে যদি আগষ্ট মাহৰ পৰা বন্ধটো হয় তেতিয়া আৰু ল'ৰা ছোৱালীবিলাকে অকণমান সকাহ পায়, কাৰণ এতিয়া বহুত বেছি গৰম হৈ আহিছে, আজিতো গম পাইছে কিমান হৈছে। সেইটো কাৰণে আৰু যদি মানে কি এইটো চিন্তা চৰ্চাটো যদি আৰম্ভ কৰে তেতিয়া ভাল হয় আৰু ল'ৰা ছোৱালীকেইটাৰ কাৰণে। ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰী বিবাঙত প্ৰচণ্ড গৰমৰ মাজত শ্ৰেণীকোঠা আৰম্ভ হোৱাৰ পূৰ্বে প্ৰাৰ্থনা, প্ৰচণ্ড ৰ'দত কণ কণ ছাত্ৰ ছাত্ৰীক থিয় কৰোৱাই প্ৰাৰ্থনা কৰোৱা হয়। আগষ্ট মাহত এই প্ৰাৰ্থনা শ্ৰেণীকোঠাৰ ভিতৰত নোৱাৰিলে প্ৰায়সকল কণ কণ ছাত্ৰ ছাত্ৰী তথা অভিভাৱকৰ এনেধৰণৰ অভিযোগ। প্ৰচণ্ড গৰমৰ মাজত ৰ'দত থিয় হৈ প্ৰাৰ্থনা কৰাৰ প্ৰয়োজনীয়তা এতিয়া আছে জানো? কামৰূপ জিলা প্ৰশাসনে আচলতে গৰমৰ পৰিপ্ৰেক্ষিতত কেইদিনমানৰ বাবে বন্ধ ৰাখিব খুজিছিল মহানগৰীৰ বিদ্যালয়সমূহ, কিন্তু সেয়া সম্ভৱপৰ নহয়, কিয়নো স্বাধীনতা দিৱস এইবাৰ 3-দিনীয়া কাৰ্যসূচীৰে উদযাপন কৰিব ওলাইছে চৰকাৰে, অৰ্থাৎ 13, 14 আৰু 15 আগষ্ট। স্বাধীনতা দিৱসত ভাগ ল'ব বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে। এইকেইদিন ছাত্ৰ ছাত্ৰীৰ অনুশীলনৰ সময়, প্ৰচণ্ড গৰমৰ মাজতো তেওঁলোকে অনুশীলন কৰিব লাগিব, সেয়েহে গৰমৰ বন্ধ বৃদ্ধি কৰা নহ'ল। প্ৰশাসনৰ ভিতৰুৱা সূত্ৰই জনাইছে এই তথ্য। আটাইতকৈ বিপদজনক কথা এই যে এই গৰমৰ মাজত কণ কণ ছাত্ৰ ছাত্ৰীসকল বিভিন্ন অসুখত আক্ৰান্ত হৈছে। ঘাম ওলায়, তাৰ কাৰণে স্কিন ইনফেকশ্যন বাঢ়ে, আৰু এইকেইদিন অলপ ভাইৰেল ইনফেকশ্যনো বেছিকৈ হৈছে। আৰু স্কুলত বাচ্চা একেলগতে থাকে, তো এজনৰ পৰা আন এজনক হোৱা চান্স বহুত বেছি। তো সেইটোতো এই বতৰ চেঞ্জ হওঁতে হয়। আমাৰ কিন্তু দুটা অসুবিধা হয় যে একফালে বানপানীৰ লেঠাও থাকে, বহুত যদি বৰষুণৰ সময়ত তেতিয়াও স্কুল বন্ধ কৰিবলগীয়া হয়। কিন্তু দেখা গৈছে যে আগষ্ট মাহত গৰম সঁচাকেই বেছিকেই থাকে। আমি সৰু থাকোঁতেও আমাৰ স্কুলখন আগষ্টতে খোল, জেনেৰেলি 15th আগষ্ট সেই তেনেকুৱা মানত খুলে। এতিয়াতো 1st আগষ্টৰ পৰা মোৰ স্কুল আৰম্ভ হৈ গৈছে, কিন্তু গৰমখিনিতো এইখিনি সময়তে পৰিছে। তো এইটোতো স্কুলে চাব লাগে, যদি কেলেণ্ডাৰটো আগবঢ়াব পাৰে। এজাক বৰষুণৰ সন্ধানত এতিয়া ৰৈ আছে গুৱাহাটীবাসী। কেতিয়া আহিব সেই বৰষুণ? এতিয়া বৰষুণ লাগে, বৰষুণে গুৱাহাটীত কৃত্ৰিম বানপানীৰ সৃষ্টি কৰিলেও কৰক, কিন্তু এজাক বৰষুণৰ সন্ধানত অপেক্ষাৰত মহানগৰবাসী। ব্যুরো রিপোর্ট, DY365।